ইউপিপিএলৰ উপসভাপতি তথা বিটিচিৰ প্ৰাক্তন উপমুখ্য কাৰ্যবাহী সদস্য খাম্পা বৰগোহাঁৰীয়ে আজি চিৰাঙত উপস্থিত হৈ চিৰাঙৰ ভৱানীপুৰত কয় যে ইউপিপিএলে যিদৰে প্ৰতিশ্ৰুতি প্ৰদান কৰি পেলাই প্ৰতাৰণা কৰি পেলাই বিটিচিৰ শাসনৰ অধিষ্ঠিত হৈছিলে তাৰ পিছতে ৰাইজে বুজি পাইছে ইউপিপিএলে যে একো কৰিব নোৱাৰে, কোনো উন্নয়ন কৰিব নোৱাৰিলে, একো কৰিব নোৱাৰিলে, মিছা ভুৱা প্ৰতিশ্ৰুতিহে প্ৰদান কৰিছিলে, যাৰ বাবে এতিয়া ইউপিপিএলক এৰি ৰাইজ বিপিএফমুখী হৈ আছে আৰু বিপিএফৰ বিভিন্ন সভা সমিতিত ৰাইজে স্বেচ্ছাৰে আহি পেলাই অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে। বিপিএফ দল ৰাইজৰ দল, সকলোৱে জানে, সকলো ৰাইজে যে বিটিচিত কিবা ৰাজনীতি দল ভাল দল যদি আছে এইটো বিপিএফ দল। যোৱা বাৰৰ ইলেকশ্যনৰ সময়ত ইউপিপিএল বা নতুন যিটো বিটিআৰ চুক্তি কৰি পেলাই যেনেকৈ প্ৰলোভন দেখুৱাই পেলাই চৰকাৰ গঠন কৰিলে সেইটো বেলেগ, কিন্তু এতিয়া ৰাইজে বুজি পাইছে ইয়াৰ কাৰণে দলে বলে বিপিএফক আকৌ আগন্তুক নিৰ্বাচনত ভোট দি পেলাই জিকাই দিবৰ কাৰণে সকলোৱে সাজু। এই জনসমাগম, এই জনসমাগমকো দেখি পেলাই ইউপিপিএলৰ মানুহবিলাকে এতিয়া আতংক হৈছে। আতংক হৈ পেলাই তেখেতসকলে কি কৰিব বিচাৰিছে, গাঁৱে গাঁৱে গৈ পেলাই কৈছে যে বিপিএফত মিটিঙত যাব নালাগে, বন্ধ কৰিছে, ইনষ্ট্ৰাকশ্যন দিছে। তো ভয় নাখায় ৰাইজে, ভয় নাখায়, সব সমষ্টিত আপোনালোকে দেখিছে হাজাৰ হাজাৰ মানুহসকলে ওলাই আহিছে। ইভেন বিপিএফৰ মানুহ কিবা এটা কাৰণত ইউপিপিএলত গৈছিলে তেখেতসকলেও আহিছে, আৰু যিসকলে বিপিএফক জীৱনত ভোটে দিয়া নাই, ইউপিপিএল হৈ কাম কৰিছিলে, তেখেতসকলেও আমাৰ মিটিঙত আহিছে। মানে এতিয়া পৰিৱৰ্তনৰ নামৰ যিটো কৰিছিলে, যিটো কথা দিছিলে ৰাইজক, উমুক দিম তমুক দিম, সেইবোৰ এখন নথকাৰ নেদেখাৰ কাৰণে, এখন নোহোৱাৰ কাৰণে এতিয়া ৰাইজে বুজিব পাৰিলে যে সেই ইউপিপিএলৰ দ্বাৰা আমাৰ সমাজৰ উন্নত নহয়, আমাৰ সমাজৰ কোনো ধৰণৰ উন্নয়নৰ কাম নহয়, এতিয়ালৈকে হোৱা নাই আৰু নহ'ব, আৰু আমাৰ অঞ্চলত বিভিন্ন জাতি গোষ্ঠী ধৰ্মাৱলম্বী ভাষা ভাষীৰ মাজৰ একতা নাহিব, সেইটো চবেই বুজি পাইছে। ইয়াৰ কাৰণে যিমান জাতি গোষ্ঠী আছে, ভাষা ভাষী আছে, ধৰ্মাৱলম্বী আছে, বিপিএফ দললৈ আগুৱাই আহিছে। ডেলিমিটেশ্যন হোৱাৰ পিছত যদি দুটা সমষ্টি বনোৱা হয় বিটিচি এলেকাত, কোকৰাঝাৰ আৰু ওদালগুৰি, তেতিয়াহ'লে দুয়োটা সমষ্টিৰ পৰা বিপিএফে নিজৰ কেণ্ডিডেট থিয় কৰাব। আৰু আমি এতিয়া ৰাইজৰ সমৰ্থনৰ যিটো ঢৌ, সেইটো দেখি পেলাই আমি খাটাংকৈ ক'ব পাৰোঁ দুয়োটা সমষ্টিৰ পৰা বিপিএফ জিকিব।